ঠিক আছে একটু আমি ইয়াত ক্লোজ কৰি দিলো ইএমএনসি আমি লগাই দিলো ইএমএনসি ৰিগুলিং কৰি লগাই দিব লাগিব এতিয়া আইডেন্টিফাই ইএমএনসি মাৰিম ডাইৰেক্ট মানে ইএমএনসিৰ ইনফৰমেশনটো ল'ব লাগিব যেনেকৈ আমি ৰিড ইনফো লওঁ ভাল আছে নে বেয়া আছে এইটো চোৱা কিবা এটা প্ৰব্লেম যদি থাকিব তেতিয়া ৰেড কালাৰ আহিব ৰেড সিগনেল দিব এইটো চাই লও ইয়াত 00 partition boot configuration দেখিছো ইয়াত partition boot partition configuration ইয়াত আহিছে 0:00 ইয়াতে আমাৰ প্ৰবলেম ঠিক আছে আৰু ইয়াত চোৱা ডিভাইস লাইফ টাইমটো চোৱা urgent consume 90% of the reserve block মানে 90% আমাৰ EMMC used হৈ গল 10% device lifetime used ইয়াত আছে SLC আৰু MLC 30 to 40% device lifetime used বুজি পাইছা এটো হৈ গল আমাৰ ইনফৰমেশনত আমাক দি দিছে যে ইয়াত তোমাৰ প্ৰবলেম আছে বুট কনফিগাৰেশনত আৰু তোমাৰ মোটামুটি 90% কনজিউমড হৈ গল বুজি পাইছা এতিয়া আমি হেলথ ৰিপৰ্টটো লম হেলথ ৰিপৰ্টত ইয়াত চাই লোৱা এয়া আৰজে 90% কনজিউম 90% ঠিক আছে এতিয়া আমাৰ ইয়াত SLC MLC যেটো আছে নহয় এটো মানে ওপৰত আৰু তলত এনেকৈ সেম হ'ব লাগিব কিন্তু ইয়াত 0 to 10% আছে আৰু ইয়াত 30 to 40% আছে এটোই আমাৰ প্ৰবলেম এতিয়া আমি এটো কি কৰিব লাগিব এটো ৰিপ্ৰগ্ৰামিং হ'ব বেছি দিন নচলে কিন্তু এটো কাৰণ আমাৰ 90% কনজিউম হৈ গল 10% আছে বুজি পাইছা না কি হ'ল অলপ বেছি দিন নাই এটা সোলার ওপৰত কথা 3 মাহ হ'ব পাৰে এটা বেছি ইউজ কৰিলে বেছি গেম এটা অৱস্থা খুব বেয়া আছে এতিয়া আৰু কি কৰিম উপায়তো নাই এতিয়া আমি কি কৰিব লাগিব ফাৰ্স্ট আমাৰ এটো ইমেমসিৰ ডাম ফাইল ৰিড কৰিব লাগিব ডাম ফাইল এটো ইএমএমসিৰ মানে ডাটা বিলাক মানে ইএমএমসি যেটো মানে আমাৰ ফাইল থাকে এই ফাইলটো আমি ৰিড কৰি ৰাখিব লাগিব ৰিড কৰি কেনে এটো ৰিপাৰ্টিশন কৰিব লাগিব যেন আমি বুটেবল পেন ড্ৰাইভ বনাও কিন্তু এটোত কি হ'ব ইয়াৰ পৰা মই ফাইলটো ৰাখিব লাগিব এটো ডাম ফাইল বুলি কয় ৰাখাৰ পিছত এটো ৰিপ্ৰগ্ৰামিং ৰিপাৰ্টিশন কৰি কিনে তাৰ পিছত ডাম ফাইল খুমাই আকৌ সফটওয়্যাৰ মাৰি দিব লাগিব তেতিয়া হলে আমাৰ প্ৰবলেম সলভ হৈ যাব ঠিক আছে এতিয়া আমি ডাম ফাইল এটা কৰিম আমি ডাম ফাইল ৰিড কৰিম ইয়াত ঠিক আছে এতিয়া আমি ফার্স্ট টাইম আইডেন্টিফাইটো কৰিলো আৰু বাকি ডিটেইলস ইয়াত দি দিছে এটো চাই লোৱা Redmi Note 5 মডেল নাম্বার দেখিছা আৰু এটো হলো যে BGA 254 আৰু 64 GB দেখিছা এটো এয়া 64 GB এটো আমাৰ যে EMMC টো আছে এটো হল 64 GB ঠিক আছে এটো ইয়াত চোৱা রিড data from EMMC cancel কৰো ইয়াত আমি অলপ সিলেক্ট কৰিব লাগিব এটো জিওমি হৈ গল ওয়েলকাম ন ওয়েলকাম হৈ গল আৰু ইয়াত অটোমেটিক আছে ইয়াত আমি দিম এক্সক্লুডেড ইউজাৰ ডাটা মানে চোৱা এতিয়া যে আমি ডাম ফাইলটো ৰিড কৰিম আমি ইচ্ছা কৰিলে 128 MB বা 256 MB বা 512 MB ফাইল এটা ডাম ফাইল যে লম আমি মানে লব পাৰো সবচে বেস্ট হল 512 সিলেক্ট কৰি যে কোনো মডেল কোনো অসুবিধা নাই 512 MB সিলেক্ট কৰি কিনে ৰিড কৰিব লাগে আৰু নহলে এক্সক্লুডেড ইউজাৰ ডাটা হলে আমাৰ কি লাভ হ'ব মোবাইলটো মানে ফ্ল্যাশিং নকৰিলে হ'ব যে ডাম ফাইল আমি ৰিড কৰিম ইটোৱে মাৰি দিলে হৈ যাব এক্সক্লুডেড ইউজাৰ ডাটা সিলেক্ট হ'ব মানে কমপ্লিট ফাইলটো ৰিড হৈ যাব মানে কি EMMC যেটো ফাইল আছে কমপ্লিট ৰিড হ'ব খালি ইউজাৰ ডাটাটো ৰিড নহব এক্সক্লুড বুজি পাইছ না এক্সক্লুড ইনক্লুড হৈ গল বেলেগ বস্তু ইনক্লুড মানে ইউজাৰ ডাটা ইনক্লুড মানে ফটো এইবিলাক সব আৰু এক্সক্লুড হলে খালি ইউজাৰ ডাটাটো এক্সক্লুড হৈ যাব বাকি যিমান ইম্পৰ্টেন্ট ফাইল আছে এটো সব ৰিড হৈ যাব তেতিয়ালে আমি ফ্ল্যাশিং নকৰিলে হ'ব আৰু যদি আমি 512 MB লওঁ তেনেহলে আমি ফ্ল্যাশিং কৰিব লাগিব যেটো আমি UMT ফ্ল্যাশিং কৰো
ৰিড কৰিলেও হ'ব জানে তো মই এক্সক্লুডেড ইউজাৰ ডাটা সিলেক্ট কৰি কিনে ঠিক আছে আৰু ইয়াত এটা দুটা তিনিটা চাৰিটা সিলেক্ট কৰা আছে অলৰেডি ইয়াত এটা ৰিড কৰি লম ঠিক আছে ইয়াত ৰিড কৰিলে ইটো মানে কোড মই মানে সেভ কৰি ৰাখিম এটো হৈ গল তোমাৰ কি কোম্পানী ইটো Xiaomi মই যাও Xiaomi গৈ কিনে ইয়াত এটা ফোল্ডাৰ বনাই দিম not 5 pro no not 5 pro UMP dump ঠিক আছে সিলেক্ট কৰি ইয়াত এটো মই সিলেক্ট কৰি দিলো এটা ইফ মানে এটা ফাইলটো ইয়াত ৰিড হ'ব এটা এই বস্তুটো ইম্পৰ্টেন্ট এটো আমাৰ কৰিবই লাগিব এটো যদি আমি নকৰো তেনে আমাৰ আইনে গুচি যাব ঠিক আছে আমার এটা হল ফার্স্ট ডিউটি হল আমার ডাম্প ফাইল রিড করা আর দুই নম্বর হল আমার সিকিউরিটি ব্যাকআপ লওয়াটা মই দেখাই দিম কিন্তু করতে আমার মোটামুটি 10 মিনিট 15 মিনিট টাইম লাগিব এটা দামটো সোয়া ইয়া 6GB 6.88GB ইয়াত আহি গ'ল ন 6.88GB এতিয়া আমি ইচ্ছা কৰিলে এইটো স্পিডতো কৰিব পাৰো স্পিডটো অলপ বঢ়াই দিব পাৰো ইয়াত এই ক্লক স্পিডটো অটোমেটিক আছে নহয় ইয়াত যদি মই অলপ স্পিডটো বঢ়াই দিওঁ তেনে অলপ কৰাটো মানে লাভ নাই মানে 10টা যদি কৰা 5টা সাকসেস হয় 5টা নহয় বুজি পাইছা বস্তু এটা নরমাল স্পিড অটোমেটিক হলে অটোমেটিক লগ কিন্তু মই যদি জবৰদস্তি কৰিবলৈ যাওঁ তেনে আধা ডাম্প ফাইল ৰিড হোৱাৰ পিছত ফেইল মাৰিব পাৰে বা ডাম্প ফাইলটো স্পিডত ৰিড কৰিব কিবা এটা ফাইল মিসিং কৰি দিলে মানে ফার্স্ট কৰাৰ চক্কৰত লাষ্টত মই লছ হ'ব আৰু এক্সক্লুডেড ললে মানে কি মানে মই যেতিয়া ফাইলটো ফ্ল্যাশ কৰিম এইটো মই মাৰি দিলে হৈ যাব এটা আৰু যদি মই 512 টো লওঁ তেনলে সোনকালে হ'ব 512 আৰু ইয়াত জিবি এইটো সোনকালে হৈ যাব কিন্তু মই তিনিটা প্ৰসেস কৰিব লাগিব আৰু ইয়াত দুটা প্ৰসেস কৰিব যাব ৰিড ডাম্প ফাইল ৰিড কৰিব আৰু সিকিউৰিটি মানে আই মিনি ৰিড কৰি আৰু প্রোগ্রামিং রিপার্টিশন মানে যেটা আমি ফরম্যাট করা হয় সিডে জন্য ফরম্যাট যে ইমান জিবি সিডে ইমান জিবি মই ফরম্যাট লাগলো ইয়াত তো অলরেডি সব করে আছে সব অটোমেটিক সিলেক্ট কৰি কেনে ফরম্যাট মাৰি দিলে হৈ গ'ল আৰু তোমাৰ পিছত ডাম্প ফাইলটো ৰাইট কৰি দিলে হৈ যাব এটা ৰিড লাষ্টত ৰাইট ইমানে কাম আৰু একো কাম নাই